Hi friends, good morning. আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে। আজি দিনটো মই কি কৰোঁ সকলোখিনি দেখুৱাই যাম আৰু আপোনালোকে আশা কৰিছোঁ আপোনালোকে ভাল পাব আৰু চাই যাব ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে। ঠিক আছে তেন্তে। ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি আহিলোঁ, এতিয়া দুপৰীয়া বনাবলৈ লৈছোঁ আৰু ভাবিলোঁ এটা চাটনি বনাম, সেয়েহে আপোনালোকৰ লগতো ৰেচিপিটো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। ঠিক আছে, তেনেহ'লে কি কি ব্যৱহাৰ কৰিছোঁ আপোনালোকক দেখুৱাই যাম। প্ৰথমে মই লৈছোঁ কেইটামান বাদাম, নহৰু, মান ধনিয়া আৰু পকা জলকীয়া। এইখিনি ভালদৰে ধুই লৈছোঁ আৰু এখন টাৱা লৈছোঁ গৰম কৰি, তাতে নহৰু আৰু জলকীয়াখিনি দি দিছোঁ। দি পেলাই এইখিনি অলপমান ভাজি ল'ম ল' টু মিডিয়াম ফ্লেমত, যেতিয়ালৈকে কালাৰটো চেঞ্জ নহয় তেতিয়ালৈকে ভাজিলেই হ'ল। আৰু বাকী বাদামখিনিটো ভজাই আছে, সেইখিনিৰ বাকলিখিনি হাতেৰে মোহাৰি গুচাই ল'ম। এয়া অলপ অলপ কালাৰটো চেঞ্জ হ'লেই হৈ গ'ল। এইখিনি এতিয়া মই প্লেট এখনত নমাই লৈছোঁ। এয়া আৰু এয়া বাদামখিনি গুচাই হৈ গ'ল। এতিয়া মিক্সিত দি দিলোঁ, সোৱাদ অনুসৰি অকণমান নিমখ দি দিছোঁ আৰু এয়া আমাৰ চাটনি ৰেডি হৈ গ'ল। এতিয়া খাই বৈ আজৰি হৈ আহিলোঁ আৰু দুপৰীয়া অকণমান ৰেষ্ট কৰিলোঁ আৰু দিনত যে বনাইছিলোঁ চাটনিটো খাবলৈ বিৰাট টেষ্টি হৈছিলে। আপোনালোকে যদি তেনেকৈ বনাই খোৱা নাই কেতিয়াও, এবাৰ খাই চাব, ভাল পাব আৰু মোক কমেণ্ট কৰি জনাব কেনেকুৱা পালে। ঠিক আছে, তেনেহ'লে আজিলৈ ভিডিঅ'টো সামৰণি মাৰিছোঁ। বাই বাই।